অসমৰ অন্যতম নিৰ্ভৰযোগ্য ছেকেণ্ড হেণ্ড গাড়ীৰ ডিলাৰ ঋতু কাৰ পেলেচ বিভিন্ন মডেলৰ লগতে বহুকেইটা ভাৰতবৰ্ষৰ আগশাৰীৰ গাড়ী কোম্পানী চাৰিচকীয়া বাহন ইয়াত উপলব্ধ আপোনাৰ মনে বিচৰা প্ৰতিখন মনপছন্দৰ গাড়ী ইয়াতে উপলব্ধ আপোনাৰ বাজেট অনুসৰি ক্ৰয় কৰিব পাৰিব আপোনাৰ প্ৰিয় চাৰিচকীয়া বাহনখন লগতে বিভিন্ন বেংকৰ ৰিফাইনেন্সৰ যোগেদি অতি কম সময়তে ৰিফাইনেন্সৰ সুবিধাও লাভ কৰিব পাৰিব আপুনি তেনেহলে পলম নকৰি আহক ঋতু কাৰ পেলেচলৈ আমাৰ ঠিকনা কৰঙা সোমোৱা গাঁও গড়ালি যোৰহাট যোগাযোগৰ নম্বৰ 9954370931 আজি বিশ্ব গড় দিৱস আজি বিশ্ব গড় দিৱস উপলক্ষে আজি কহৰা কনভেনশন চেণ্টাৰত এক বিশেষ অনুষ্ঠান অনুষ্ঠিত কৰা হয় এই অনুষ্ঠানৰ মূল আকৰ্ষণ আছিল প্ৰকৃতি প্ৰেমী শান্ত শৰ্মা দ্বাৰা ৰচিত বাৰ্ডছ অফ আছাম নামৰ গ্ৰন্থখনৰ উন্মোচনী এই গ্ৰন্থখন অসমৰ বিভিন্ন প্ৰজাতিৰ চৰাইৰ জীৱন আৰু সুৰক্ষাৰ বিষয়ে বিস্তৃতভাৱে লিখা আছে এই গ্ৰন্থখনে চৰাইৰ সংৰক্ষণ আৰু প্ৰাকৃতিক সম্পদৰ ওপৰত সজাগতা সৃষ্টি কৰিবলৈ বিশেষ অৱদান ৰাখিব বুলি আশা কৰা হৈছে উক্ত অনুষ্ঠানত অসম চৰকাৰৰ কৃষি মন্ত্ৰী অতুল বৰা স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্ত আৰু কাজিৰঙাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা উপস্থিত থাকে তেওঁলোকৰ উপস্থিতিৰে অনুষ্ঠানটিয়ে বিশেষ মাহাত্য লাভ কৰে অনুষ্ঠানটিতে বন বিভাগৰ উচ্চপদস্থ বিষয়াসকল আৰু আন বহু গণ্যমান্য ব্যক্তিসকলে অনুষ্ঠানত অংশগ্ৰহণ কৰে অতুল বৰাই নিজৰ ভাষণত গ্ৰন্থখনক পৰিৱেশ সুৰক্ষাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি ব্যাখ্যা কৰে তেওঁ কয় যে চৰাইৰ প্ৰজাতিসমূহ সংৰক্ষণ কৰাৰ দ্বাৰা আমি আমাৰ পৰিৱেশৰ জীৱ বৈচিত্ৰ্যৰ ভৱিষ্যত সুৰক্ষিত কৰিব পাৰিম স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তই পৰিৱেশ আৰু মানৱ স্বাস্থ্যৰ অন্তৰ্নিহিত সম্পৰ্কৰ ওপৰত আলোচনা কৰাৰ লগতে এক সুস্থ পৰিৱেশে সুস্থ সমাজৰ আধাৰ বুলি মন্তব্য কৰে সাংসদ কামাখ্যা প্ৰসাদ তাছাই বনাঞ্চলৰ সংৰক্ষণ আৰু চৰাইৰ বাসগৃহ সংৰক্ষণৰ বাবে ব্যক্তিগতভাৱে যত্ন লোৱাৰ কথা উল্লেখ কৰি স্থানীয় লোকসকলক প্ৰাকৃতিক সম্পদৰ মূল্য উপলব্ধি কৰিবলৈ আহ্বান জনায় উল্লেখযোগ্য যে বন বিভাগৰ বিষয়াসকলে গ্ৰন্থখনৰ উদ্যোগক ধন্যবাদ জনাই কয় যে এই ধৰণৰ গ্ৰন্থই সামগ্ৰিকভাৱে প্ৰকৃতিৰ প্ৰতি মানৱতাৰ দায়িত্ব আৰু কৰ্তব্যৰ কথা মনত পেলাই দিয়ে অনুষ্ঠানৰ অন্তত শান্ত শৰ্মাই তেওঁৰ গ্ৰন্থখন কেনেকৈ দেখিলে আৰু চৰাইৰ সংৰক্ষণৰ প্ৰতি তেওঁৰ ব্যক্তিগত অনুভৱৰ বিষয়েও উল্লেখ কৰে যোৰহাটৰ পৰা অনুপম বৰাৰ ৰিপৰ্ট পোহৰ লাইভে